নমস্কাৰ দীপাকৰ ফেন চেনেললৈ স্বাগতম জনাইছোঁ। মোৰ পিছফালে থকা বেকগ্ৰাউণ্ডটো দেখি আপোনালোকে গম পাইছে চাগে মই কোন জেগাত উপস্থিত হ'লোঁ। আজি নেচাৰিষ্ট গড এন জি অ'ৰ কৰ্মকৰ্তাসকলে কিছু পেলনীয়া সামগ্ৰীয়ে মুখা প্ৰস্তুত কৰি ওলাইছে। বলক আমি মুখা শিল্প শিল্পীকেইজনৰ ওচৰলৈ যাওঁ। আছে মুখা শিল্পৰ মেইন কৰ্মকৰ্তা যে তাৰ আপোনাৰ মই পৰিচয়টো দিবলৈ অনুৰোধ জনাইছোঁ। নমস্কাৰ, মোৰ নাম শ্ৰী বীৰেন নাথ। মই মুখা শিল্পটো প্ৰায় জড়িত হৈ থাকোঁ আৰু তেতুন পুখুৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ মই বিষয় শিক্ষক হয় আৰু আমাৰ নেচাৰিষ্ট গড এন জি অ'টোৰ মই মুখ্য সম্পাদক। আমাৰ সভাপতি হৈছে শ্ৰদ্ধাৰ বিপুল ৰাজবংশীয়া আৰু আমি পেলনীয়া সামগ্ৰীৰে এই বস্তুখিনি প্ৰস্তুত কৰিব লৈছোঁ। আমাৰ নেচাৰিষ্ট গড এন জি অ'ৰ ইয়াত কৰ্মকৰ্তাসকল ব্যস্ত, আমাৰ লগত আছে, ইতিমধ্যে কামত ইয়াত ব্যস্ত হৈ আছে শিশুৰাম নাথ ডাঙৰীয়া আছে, ইয়াত বিমান নাথ ডাঙৰীয়া আছে, দীপক নাথ আছে আৰু জিতেন নাথ বৰ্তমান আমাৰ অকণমান সামগ্ৰী আনিবৰ বাবে গৈছে তেখেত। আৰু আমাক উৎসাহিত কৰিবৰ বাবে তেতুনবাৰীৰ যি দুৰ্গা পূজা মণ্ডপৰ তাৰ কৰ্মকৰ্তা নবীন প্ৰধান ডাঙৰীয়া আছে, আমাৰ যোগেন নাথ ডাঙৰীয়া আছে। গতিকে বহু ৰাইজৰ উৎসাহ উদ্দীপনাত আমি এই কামখিনি কৰিবলৈ আগবাঢ়িছোঁ। বিশেষকৈ পেলনীয়া সামগ্ৰীক দেখনীয় কৰিব পাৰিলে নহয়, আমি বহুত সামগ্ৰী আমাৰ মাজত থাকে আমি পেলাই দিওঁ, সেই সামগ্ৰীবিলাকক ক'ৰবাত আমি হটাই কিবা এটা সুন্দৰ দৃশ্য উলিয়াব পাৰোঁ নেকি সেই কথাটো আমাৰ চিন্তালৈ আহিছিল আৰু অহাৰ কাৰণে আমি এইখিনি মুখা সাজিবলৈ লৈছোঁ। আমাৰ মাজত এটা আমি প্ৰায় 22 ফুটতকৈ অধিক হ'ব ওখ ৰাৱণৰ মূৰ্তি আমি সাজিছোঁ আৰু লগত আছে মেঘনাথৰ মূৰ্তি আছে আৰু কুম্ভকৰ্ণৰ মূৰ্তি আছে, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ বিৰচিত যি গাহ গজেন্দ্ৰ উপাখ্যান, সেই গাহ গজেন্দ্ৰ উপাখ্যানৰ দৃশ্য এটা আমি সাকাৰ ৰূপত মুখাৰ জৰিয়তে দেখুৱাব বিচাৰিছোঁ আৰু তাৰ কাৰণে এটা আমি প্ৰকাণ্ড হাতী সাজিছোঁ, এটা ঘৰিয়াল সাজিছোঁ আৰু লগতে ঐতিহ্যমণ্ডিত তেতুন পুখুৰী যি আছে সেই পুখুৰীকেইটাক আমাৰ চৰকাৰে যিধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে সৌন্দৰ্য বৰ্ধনৰ বাবে সেই ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই, তথাপিতো আমি তাক সুন্দৰ কৰি ৰখাৰ এটা প্ৰয়াসৰ বাবে আমি কেইটামান হাঁহ ইয়াত প্ৰস্তুত কৰিছোঁ মুখাৰ জৰিয়তে। এই এটা দৃষ্টি আকৰ্ষণ কৰিবৰ কাৰণে আমাৰ সাধাৰণ পাতিহাঁহতকৈ ডাঙৰকৈ এটা প্ৰকাণ্ড পাতিহাঁহ বুলি ক'ব পাৰি, প্ৰকাণ্ড পাতিহাঁহ এটা আমি সাজি উলিয়াইছোঁ। আমি ৰাজহাঁহ সাজি উলিয়াইছোঁ, প্ৰায় 10টা আমাৰ ৰাজহাঁহ থাকিব, তাত পুখুৰীত বিশেষকৈ মাছ থাকে, এই মাছ খাবলৈ অহা পানী কাউৰী এটা আমি তাত সজাই ৰাখিম, লগতে বাঘ থাকিব, হৰিণা থাকিব, এইধৰণে আমি যিমানখিনি পাৰোঁ কাৰণ বহুত ব্যস্ত পূজা আহি পাই গ'লি আমি কাম আগবঢ়াব পৰা নাই, সেইকাৰণে আমি যিমান পাৰিছোঁ সোনকালে কামখিনি আগবঢ়াব বিচাৰিছোঁ আৰু আমাৰ যিখিনি সৌন্দৰ্য এই সৌন্দৰ্য বৰ্ধনৰ কাৰ্যসূচীয়ে যাতে ৰাইজকো এই শৰতৰ শেৱালি ফুলাৰ বতৰত আমাক শাৰদীয় শুভেচ্ছা আমি জ্ঞাপন কৰিছোঁ ৰাইজক আৰু সকলোৰে জীৱন সুন্দৰ হওক, এয়ে আমাৰ কামনা। আৰু আপোনালোকে আমাৰ এইখিনি কৰ্মকৰ্তাক আৰু এনেধৰণৰ কাৰ্যসূচী যিসকলে হাত লয় তেওঁলোকক আপোনালোকৰ গঠনমূলক মন্তব্যৰে উৎসাহিত কৰিব বুলি আমি আপোনালোকক শ্ৰদ্ধাৰে সেৱা জনাই আমাৰ এই কাৰ্যসূচীত আমি পুনৰ কৰ্মকৰ্তাসকলৰ লগত কামত ব্যস্ত হ'বলৈ আগবাঢ়িছোঁ। ধন্যবাদ। আপোনালোকে দেখিছে মুখা শিল্পীসকলে কেনেদৰে তেওঁলোকৰ কৰ্মত ব্যস্ত হৈ আছে, তেতিয়াও আমাক অকণমান সময় দিয়াৰ বাবে তেওঁলোকক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁলোকৰ কাম এতিয়ালৈকে কমপ্লিট হোৱা নাই, আজি 2টা বজাত তেওঁলোকৰ যিখিনি সামগ্ৰী প্ৰস্তুত কৰিলে তেওঁলোকৰ লাইভ হ'ব, তাৰ বাবে তেওঁলোকে প্ৰস্তুতি চলাই আছে, কিন্তু এতিয়ালৈকে তেওঁলোকৰ প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠা নাই। তেতিয়া তেওঁলোক এই প্ৰস্তুতি কৰিবৰ বাবে জোৰদাৰকৈ কামত ব্যস্ত হৈ আছে।